Congratulations, day. হয় নিশ্চিতভাৱে এই পৃথিৱী এক ক্ৰীড়াংগন ক্ৰীড়া এক শান্তিৰ প্ৰাংগন আৰু আমি পৰিৱেশটো পোনপ্ৰথমে আমি দেখাই ল'ব বিচাৰিছোঁ এয়া পৰিৱেশ হৈছে হোজাই জি আচলতে গোচৰাৰ আৰু এজন যুৱকক আচলতে এইদৰে আচলতে ৰাইজৰ আচলতে এক উৎফুল্লিত হৈ পৰিছে ৰাইজক আদৰিছে আৰু এইদৰে আচলতে যি আচলতে সুদূৰ তামিলনাডুত আচলতে যি খেল আচলতে প্ৰতিযোগিতা আচলতে খেল হৈছিল যি তৰোৱালৰ খেল হৈছিল সেই খেলত অংশগ্ৰহণ কৰিছিল আৰু সেই যুৱকজন আচলতে নীলমণি সিংহ আৰু মই পোনপ্ৰথমে তেখেতক এনেদৰেই আচলতে আদৰা হৈছে ৰাইজৰ মাজত আচলতে উৎফুল্লিত হৈ পৰিছে ৰাইজ আৰু পোনপ্ৰথমে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কেনেকুৱা ধৰণৰ এক প্ৰতিদ্বন্দ্বী আপুনি তাত পাইছিলে মই থাংটা মাৰ্চেল আৰ্টছৰ ছিনিয়ৰ লেভেলৰ হয় আমাৰ মোৰ কেটেগৰিটো হৈছে ছিনিয়ৰ লেভেল প্লাছ 80 কেজি আৰু মোৰ ষ্টাইল 1 পুনাবাম্মা বুলি কয় এই খেলত মই ফাৰ্ষ্টত মণিপুৰৰ মই এজন মোৰ অপনেণ্টৰ লগত মই যুঁজ কৰি মই জিকিছিলোঁ তাৰপিছত ছেকেণ্ড ৰাউণ্ডত মই দিল্লীৰ এজন যুৱকক মই পৰাস্ত কৰিছোঁ তাৰপিছত ফাইনেল ৰাউণ্ডত মই জম্মু এণ্ড কাশ্মীৰৰ এজন খেলুৱৈৰ লগত মই খেলি মই উত্তীৰ্ণ হৈছোঁ মই স্বৰ্ণপদক পাবলৈ মই সক্ষম হৈছোঁ কেনেকুৱা ধৰণৰ অনুভৱ ভাল বহুত ভাল ৰাইজে আদৰিছে আদৰিছে একদম সকলোকে মৰম মোক মৰম জনাই জগাইছে আৰু উৎসাহিত কৰিছে হয় নিশ্চিতভাৱে আপুনি আগবাঢ়ি গৈ থাকক আপুনি আৰু এইদৰেই আচলতে যিগৰাকী মই পুনৰবাৰ কৈছোঁ যে সুদূৰ তামিলনাডুত যিখন আচলতে অন্তিমখন খেল প্ৰতিযোগিতা আৰম্ভ হৈছিল আৰু এই প্ৰতিযোগিতাত গোচৰাৰ এগৰাকী এজন আচলতে যুৱক নাম হৈছে নীলমণি সিংহ আৰু নীলমণি সিংহা ইতিমধ্যে স্বৰ্ণ পদক লাভ কৰিবলৈ সক্ষম হৈছে আৰু এইদৰেই আচলতে ৰাইজৰ মাজত এক উৎফুল্লিত আৰু এক আনন্দৰ এক আত্মহাৰা হৈ পৰিছে